কেনে ধুনু কানু ৰ'দ কেনে বহুত না ৰ'দ হেল্ল' ৱেলকাম বেক টু মাই ইউটিউব চেনেল অংকিতাছ লাইফষ্টাইল আজি এইছোঁ এটা নতুন ভিডিঅ' লৈ আজি মই দেখাম নয়নতৰা ফুলৰ পৰা কেনেকৈ চুলিত লগাব পাৰি সেইটো টিপছ মই আপোনালোকক দিম তো ভিডিঅ'তে শেষলৈকে চাই থাকক আৰু এয়া হৈছে নয়নতৰা ফুল আমাৰ ঘৰতে আছে তো মই তাৰ পৰা আনিলোঁ তাৰ পাত আৰু ফুল ছিঙি নয়নতৰা ফুল বহুত বেছি আমাৰ ছালৰ কাৰণে আৰু চুলিৰ কাৰণে বহুত বেছি উপকাৰী হয় নয়নতৰা ফুলৰ এটা ফুলে যথেষ্টখিনি সহায় কৰে আমাৰ দেহত কেঞ্চাৰ ডায়েবেটিছ উচ্চ ৰক্তচাপ চৰ্বি দেহৰ দুৰ্বলতা আদি বিভিন্ন ধৰণৰ বেমাৰৰ পৰা আমাক নয়নতৰা ফুলে সহায় কৰে তো আমি যিখিনি আমাৰ এনিমিয়াৰ পৰা আমাক নয়নতৰা ফুলে আমাক ৰক্ষা দিব পাৰে তো নয়নতৰা ফুল কিমানখিনি সুবিধাজনক হয় এইটো মই কৈ দিছোঁ আপোনালোকক এয়া হৈছে নয়নতৰা ফুল এইখিনি ছিঙি ল'লোঁ মই তো আমি ছিঙি কিনে কি কৰোঁ কি নকৰোঁ সকলোখিনি মই ভিডিঅ'টোত দেখাম আপোনালোকে শেষলৈ ভিডিঅ'টো চাই থাকক এনেকৈ মই পাত আৰু ফুল মই ছিঙি লৈছোঁ আৰু এনেকৈ ছিঙি লৈ মই ভিডিঅ'টোত দেখাম গোটেইখিনি চাই থাকক আপোনালোকে সৰহকৈ ছিঙিব মই যিহেতু এজনে লগাম তো মই অলপ ছিঙিছোঁ এয়া মই ছিঙি আনিলোঁ নয়নতৰা ফুল এতিয়া কি কৰোঁ দেখাই আছোঁ আপোনালোকক ভিডিঅ'টো চাই থাকক এয়া চাওক মই ফুলখিনি পটাতে পিচিব লৈছোঁ কাৰণ পটাত পিচাৰ নিচিনা নহয় মিক্সিত পিচিলে ফুল মানে পানী দিব লাগে যিহেতু মিশ্ৰণটোত মই পানী মিক্স কৰিব খোজা নাই সেইটো কাৰণে মই পটাতে পিচি লৈছোঁ চাওকচোন ভিডিঅ'টো এয়া ফুলত কিছুমান কিবা কিবি আছিল মই সেইখিনি উলিয়াই লৈছোঁ এনেকুৱা কিবা কিছুমান আছিল যিবিলাক ফুল মৰহি গৈছে সেইবিলাক ফুল লাগি আছিল তো মই চাফ কৰি লৈছোঁ গোটেইখিনি আৰু এয়া মই পটাত লৈছোঁ আৰু পিচি লৈছোঁ পাতখিনি আৰু ফুলখিনি যিখিনি পাত আৰু ফুল আছিল মই গোটেইখিনি ধুনীয়াকৈ পটাত মিহিকৈ পিচি লৈছোঁ আৰু তাৰ পৰা যিটো ৰস আছে সেই ৰসটোৰে আমি কি বনাওঁ আৰু কেনেকৈ লগাওঁ মই গোটেইখিনি দেখাম বাৰু এয়া পিচি লৈছোঁ আৰু অলপ পিচিব আছে যিহেতু মই কেমেৰা ধৰি আছোঁ তো মই মানে ভালকৈ দেখাব পৰা নাই এয়া মই দেখাইছোঁ হ'লেও এয়া হৈছে মিশ্ৰণটো আৰু মই ইয়াত চেকি ল'ম আৰু যিখিনি ৰস আছিল সেইখিনি মই ধুনীয়াকৈ এটা বাতিত চেকেনাখনত লৈ কিনে মই ধুনীয়াকৈ আটি যিখিনি ৰস উলিয়াব পাৰোঁ সেই ৰসখিনি গোটেইখিনি মই উলিয়াই লৈছোঁ আৰু যিহেতু মিশ্ৰণটো অলপ কম হৈছে তো ধুনীয়াকৈ সেইখিনিয়ে মানে মেনেজ কৰিব লাগিব গোটেইখিনি চুলিত লগাব লাগিব যিহেতু চৰি গাইজ আৰু ইয়াৰ ৰস যিখিনি বনাইছিলোঁ মই সেইখিনি চেকি লোৱা ৰসখিনি এইখিনি আৰু তাত মই নাৰিকল তেল মিক্স দি দিছোঁ আৰু এয়া হৈছে নেমু চুলিৰ উফিৰ কাৰণে বহুত বেছি ভাল হয় মোৰ উফি আছে সেইটো কাৰণে মই নেমু ইয়াতে 2 টোপ তেনেকৈ দি দিছোঁ নেমু ইয়াত দি দিছোঁ আৰু এইখিনি মিশ্ৰণ মই ধুনীয়াকৈ চামুচেৰে ধুনীয়াকৈ লাৰি দিম যিহেতু মিশ্ৰণখিনি মিলি যাব লাগিব সেইটো কাৰণে মই চামুচেৰে এনেকৈ লাৰি দিছোঁ এয়া হৈছে মিশ্ৰণটো ইমান ধুনীয়া এটা সেউজীয়া কালাৰ উঠিছে চাওকচোন দেখিলে একদম ভাল লাগি যায় সেউজীয়া ইমান ধুনীয়া এটা কালাৰ উঠিছে তো এইখিনিয়ে হৈছে মিশ্ৰণ মই যিখিনি ফুল আনিছিলোঁ এইখিনিয়ে মিশ্ৰণ হৈছে বেছি হোৱা নাই অলপমান সেই গাইজ মই যিটো বনালোঁ এইটো এতিয়া মই চুলিত এপ্লাই কৰিম কেনেকৈ এপ্লাই কৰোঁ আপোনালোকক গোটেইখিনি দেখাইছোঁ মই অলপ এয়া হৈছে যিখিনি মই বনাই লৈছোঁ এইখিনি আৰু এয়া কপা লগাই ল'ম মই কপাহেৰে চুলিত কেনেকৈ লগাওঁ কি কৰোঁ মই দেখাই আছোঁ এয়া মই চুলিখিনি দুফাল কৰি লৈছোঁ চুলিখিনি আগতে আপুনি চেম্পু কৰি ধুই ল'ব নোধোৱাকৈ নাথাকিব আগতে ধুই ল'ব ইমান নালাগে অলপ হ'লে হ'ল এইখিনি তোলা মই লৈছোঁ আৰু ইয়াত যিখিনি বস্তু আছে সেইখিনি লৈ ধুনীয়াকৈ চুলিৰ মেইন পাৰ্ট আছে সেইখিনিত মই লগাইছোঁ এইটো হোৱাৰ পিছত
পাৰ্ট কৰি কিনে গোটেইখিনি চুলিতে যাতে লাগে তাৰ কাৰণে মই গোটেইখিনি চুলিত লগাই লৈছোঁ এনেকৈ। মই এনেকৈ খুব ধুনীয়াকৈ গোটেইখিনি চুলিতে যাতে লাগে ৰসখিনি মই তেনেকৈ গোটেইখিনি চুলিতে মেনেজ কৰি কিনে ওপৰত তলত তেনেকৈ লৈছোঁ গোটেইখিনি চুলিতে। আৰু আপোনালোকেও তেনেকৈ চুলিৰ যিখিনি গুড় আছে গুড়খিনিত লগাই ল'ব তেনেকৈ, যিহেতু এইটো চুলি পকা নতুবা উফি এনেকুৱা ধৰণৰ সমস্যাবিলাকক সহায় হয়। তো চুলিত লাগিবই লাগিব, গুড়টোত লাগিবই লাগিব। চ' আপোনালোকেও তেনেকৈ লগাব। এটি বহুত ধুনীয়া ৰিজাল্ট পাব বুলি ময়ো আশা কৰিছোঁ, আৰু আপোনালোকেও আশা কৰিছে নিশ্চয়, যদি ভিডিঅ'টো চাই আছে, যিবিলাকে চাই আছে সিহঁতেও। এইটো যে অকল নয়নতৰা ফুলৰ এইটো যে অকল মানে মহিলাসকলে লগাব পাৰিব তেনেকুৱা নহয়, ল'ৰাবিলাকে এইটো ইউজ কৰিব পাৰে, একো এফেক্ট নকৰে। যে কিছুমান ল'ৰাই ভাবিব পাৰে যে ছোৱালীয়ে পাৰে ল'ৰাই নোৱাৰে, আমাৰ চুলি লগালে এনেকুৱা ধৰণৰ পকিব পাৰে নেকি বা তেনেকুৱা কিবা হ'ব পাৰে নেকি বা তেনেকুৱা কিছুমানে ভাবে। তো মই কৈছোঁ যে এইটো পেক সকলো ল'ৰা ছোৱালী উভয়ে লগাব পাৰে, চুলিত কোনো ছাইড এফেক্ট নকৰে। কি হয় কি নহয় মই নেক্সট ভিডিঅ'ত আপোনালোকক জনাম। আৰু আপোনালোকেও যদি মোক কিবা সুধিব বিচাৰে তেন্তে কমেণ্ট বক্সত গৈ কমেণ্ট কৰিব পাৰে, নতুবা মোৰ ইয়াতে ইনষ্টাগ্ৰাম ID দিয়া আছে, তো তাত গৈ মেছেজ কৰিব পাৰে। আপোনালোকক যদি কিবা সুধিব লগা কুৱেশ্যন আছে মোক গৈ তাতে সুধিব পাৰে, মই আপোনালোকক উত্তৰ দিয়াৰ বাবে চেষ্টা কৰিম। আজিৰ ভিডিঅ'টোত এইখিনি আছিল। যদি ভিডিঅ'টো তেন্তে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। যদি মোৰ চেনেলটোত নতুন হয় তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব।